হয় আচলতে বা বাৰিষা আহিলেই গুৱাহাটীবাসীৰ বাবে আটাইতকৈ চিন্তাৰ কাৰণ হৈ পৰে যে আকৌ কীৰ্তিমাণৰ কবলত গুৱাহাটীবাসী পৰিব নেকি কিন্তু এতিয়া বাৰিষালৈ বেছিদিন নাই কিন্তু বাৰিষালৈ বেছিদিন নথকাৰ এই সময়ছোৱাতে ভৰলুৰ যিহেতু গুৱাহাটীবাসীৰ প্ৰাণ বুলি কোৱা হয় সেই ভৰলুৰ বৰ্তমানৰ যি অৱস্থা অতিকৈ আচলতে তথৈবছ মোৰ সতীৰ্থ ঋতু আছে মই সামগ্ৰিক দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ ভৰলু নৈ নিষ্কা নামত জি এম চিয়ে কিদৰে ভেঁকু ভাওনা কৰিছে সেয়া মই এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ ছবিয়ে কেতিয়াও মিছা কথা নকয় কেৱল মাত্ৰ ভৰলো নৈখনৰ ওপৰত থকা কেইডাল মাত গছ বন বা জাবৰ জোঁথৰ অকণমান আঁতৰাই এনেদৰে দায়িত্ব সামৰিছে জি এম চিয়ে আৰু এই মুহূৰ্তত দেখুৱাইছোঁ নদীখনৰ পাৰতে দমে দমে জাবৰ তেওঁলোকে ইয়াত গোটাই থৈছে আৰু এইসমূহ জাবৰ হয়তো বৰষুণ দিলে যেতিয়া পানী বাঢ়িব লগে লগে আচলতে এইসমূহ জাবৰ পুনৰ ভৰলু নৈতে পুত যাব অৰ্থাৎ মাছৰ তেলত মাছ ভজাৰ দৰে এনেদৰে আচলতে বৰ্তমান সময়ত জি এম চিয়ে এই মুহূৰ্তত এক দায়িত্ব কাণ্ড জ্ঞানহীন কাণ্ড কৰ্ম কৰা দেখা পোৱা গৈছে মই এই মুহূৰ্তত গুৱাহাটীৰ ভঙাগড়ত আছোঁ আৰু ভঙাগড়ৰ পৰা সামগ্ৰিক দৃশ্যাংশ দেখুৱাইছোঁ যিহেতু ভৰলু নৈ গুৱাহাটীবাসীৰ প্ৰাণ বুলি কোৱা হয় গুৱাহাটীৰ এক সৰহভাগ পানী ভৰলু নৈ বহন কৰি মহাবাহুৰ বুকুত পেলায় কিন্তু সেই ভৰলু নৈ বৰ্তমানৰ যি অৱস্থা যিদৰে প্ৰতি বছৰে ভৰলু নিষ্কাশন আৰু ঘটনাৰ নামত কোটি কোটি টকা খৰচ কৰা হয় সেয়ে তাৰ সেয়ে কিন্তু যিমান টকা খৰ কৰা হয় তাৰ সমানুপাতে কিন্তু এই ভৰলু নৈ বৰ্তমান সময়লৈকে পৰিষ্কাৰ হ'ব পৰা নাই এই ভৰলু এই মুহূৰ্তলৈকে কিন্তু সম্পূৰ্ণৰূপে নিষ্কাশন হোৱা হ'ব পৰা নাই মই দৃশ্যাংশই দেখুৱাইছোঁ মোৰ কাষতে এটা দৃশ্যাংশ মই দেখুৱাব বিচাৰিছোঁ এনেদৰে ভৰলু নৈত এতিয়া জাবৰ দম বান্ধিছে আৰু নদীখনত পানীৰ যি গভীৰতা গভীৰতা প্ৰায় কম একেবাৰে ন্যূনতম বুলি ক'লেও ভুল কোৱা নহ'ব এজন মানুহ খোজকাঢ়ি পাৰ হৈ যাব পাৰিব যদিহে জাবৰ জোঁথৰ নাথাকে কিন্তু বৰ্তমান সময়ত দেখা গৈছে জাবৰ জোঁথৰে পোট খোৱাৰ বাবে বৰ্তমান সময়ত ভৰলো নৈৰ যি যি পানীৰ যি প্ৰৱাহ সেই প্ৰৱাহো আচলতে লাহে লাহে ধীৰ হ'বলৈ আৰম্ভ কৰিছে বৰ্তমান সময়ত মোৰ সৈতে ইয়াৰ স্থানীয় লোকসকল আছে মই তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম যিহেতু তেওঁলোকে এই গোটেই ভৰলুৰ এই গোটেই বৰ্তমানৰ নিষ্কাশন কাৰ্যৰ লগত জি এম চিত তেওঁলোকে বাৰম্বাৰ আহ্বান জনাইছিলে স্থানীয় ৰাইজ যিহেতু আছে উন্নয়ন সমিতিৰ বিষয়বীয়াসকলো আছে মই আপোনাৰ ওচৰলৈ প্ৰথমে আহিছোঁ ভৰলু নিষ্কাশন বা খননৰ নামত প্ৰতি বছৰে কোটি টকা আৱণ্টন কৰা হয় কিন্তু সেই ভৰলু এতিয়া বাৰিষা প্ৰাকখনত দেখা গৈছে কোনো ধৰণৰ ইয়াত ব্যৱস্থাপনা হাতত লোৱা নাই জাবৰ ওপৰৰ কেইডালমান জাবৰ জোঁথৰ আঁতৰাই পাৰত থৈ দিছে আৰু কেইদিনমানৰ পিছত পানী বাঢ়িলে হয়তো সেইখিনি জাবৰ পুনৰ ভৰলুখনত পুতি পেলাব কি ক'ব এই গোটেই বিষয়ে নাই সঁচা কথাই একদম সাংঘাতিক কথা আমাৰ এটা মানে খুব পৰিস্থিতি খুব জটিল এনেও অনিলনগৰ নবীন নগৰ বানপানী ৰাজ্য এতিয়া ঘটনাটো হৈছে কি যদি নদীখন ঠাণ্ডা নহয় তেনেহ'লে পানী নিষ্কাশন নহয় আৰু ইয়াৰ পৰা পানী অভাৱৰ হয় আমাৰ তাত বানপানী হয় সেইকাৰণে কৈছোঁ যে অতি সোনকালে আপোনালোকে কোটি কোটি টকা শৰাই কৰিলে এই এইখনৰ নামত নদীখন খনৰ নামত কিন্তু এচপৰা মাথো এইবাৰ নুঠালে অকল জংঘলখিনি চাব খাতি গুচি গ'ল জি এম চিৰ এই সপাহ নীতিৰ কাৰণে আমি এইবাৰ পুনৰ আমি বানপানীত আমি ভুগিম আৰু লগতে আমাৰ গাৰ ৱালখন একেবাৰে তথৈপ অৱস্থা গোটেইখন ফাটি আছে সেইখন সদায় সোনকালে মেৰামতি কৰিব লাগে নহ'লে আৰু তিনি ফুট পানী বাঢ়িলে নদী এই ৱালখন কৰিব আৰু আমি সমগ্ৰ অঞ্চলটো আমাৰ বানপানীত ডুব যাব আৰু আমি ক'ত দাদল নথল অৱস্থা আমি ক'ত যাম ঠিক নাই সেইকাৰণে কৈছোঁ যে গুৱাহাটী উন্নয়ন নিগমৰ মন্ত্ৰী যিজন এ কে সিংঘালা আপুনি আহক যাতে চৰজমিন তদন্ত কৰক আমাৰ নদীখন চাওক আমাৰ এই ৱাল চাওক তাৰপিছত আপুনি তাৰ ব্যৱস্থা গ্ৰহণ কৰক আৰু উচিত ব্যৱস্থালৈ আমাক বচাওক নতুনকৈ গুৱাহাটী উন্নয়নৰ দপ্তৰ লাভ কৰিছে অশোক সিংঘলে নতুন চৰকাৰ হৈছে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আৰু নতুন চৰকাৰ নতুন মন্ত্ৰীয়ে দায়িত্ব লাভ কৰিছে কিন্তু দেখা গৈছে তেওঁ পূৰ্বতে জি এম ডি এৰ চেয়াৰমেনো আছিল কিন্তু এতিয়া তেওঁ গুৱাহাটী উন্নয়নৰ এটা গুৰু দায়িত্ব লাভ কৰিছে কিন্তু এতিয়া বাৰিষালৈ বেছি দিন নাই এতিয়া সকলোৰে মাজত শংকা আছে যে আকৌ বৰষুণ দিলে গুৱাহাটীত বানপানী হ'ব নেকি তেতিয়াহ'লে তেওঁলোকে বাৰে বাৰে কিন্তু কৈছে যে আমি গুৱাহাটী কিবা বানমুক্ত কৰিবলৈ চেষ্টা কৰিম কি কয় আপোনালোক তেওঁ কি বানমুক্ত কৰিব ভৰলোতো এইটো নদী কৰি দেখা নাইতো এইটো জি এম চিৰ এটা এইবিলাক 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 জি এম চিৰ কিবা চকা টকা এইবিলাক পেলাই থৈ দিছে এইবিলাক চকা থাকে নেকি এটা নদীত এইবিলাকে প্ৰমাণ তেওঁলোকে কি কৰি আছে তেওঁ সিংহৰ দৰে আহিছে সিংহল সিংহল তুমি আহিলা মিছাকৈ ভৰলো চাফা কৰিলা বিষয়া ঠিকাদাৰৰ তুমি সিংহ নহয় কে এনেদৰে আচলতে বৰ্তমান সময়ত স্থানীয় ৰাইজে খুব বুজোৱা দেখা গৈছে কিন্তু প্ৰতি বছৰে গুৱাহাটী উন্নয়নৰ দপ্তৰত এগৰাকী মন্ত্ৰী আহে জি এম চিৰ বিষয়া সলনি হয় কমিশ্যনাৰ মেয়ৰ সলনি হয় জি এম টি এ নতুন দায়িত্ব লাভ কৰে নতুন নতুন বিষয়াই কিন্তু সলনি নহয় গোৱা ভৰলুখনৰ দৃশ্যপথ ভৰলুখনৰ বৰ্তমানৰ পানীৰ যি বহন ক্ষমতা সেয়া কমিবলৈ আৰম্ভ কৰিছে বাৰিষা সমাগত বাৰিষা হোৱাৰ লগে লগে এজাক বৰষুণত গুৱাহাটী মহানগৰীত কেনেধৰণৰ এক ভয়াৱহ পৰিৱেশৰ সূচনা হয় সেয়া আমি নতুনকৈ কোৱাৰ প্ৰয়োজন নাই মোৰ সৈতে গুৱাহাটীৰ ইয়াৰ স্থানীয় উন্নয়ন সমিতিৰ সাধাৰণ সম্পাদকগৰাকী আছে মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম নতুন চৰকাৰ নতুন মন্ত্ৰীয়ে দায়িত্ব লাভ কৰিছে কিন্তু দেখা গৈছে বিগত সময়তো বিভিন্ন চৰকাৰ আহিলে মন্ত্ৰীয়ে দায়িত্ব ল'লে বিষয়াৰ দায়িত্ব ল'লে কিন্তু বিশেষ কিন্তু পথ পৰিৱৰ্তন নহ'ল আজি এইবাৰ কি আশা কৰিছে আপোনালোকে কি চাওক ইয়াতে এটা পৰিকল্পনা কৰাত ইয়াতে শুদ্ধকৈ পৰিকল্পনা নকৰে তাৰ কাৰণে হয় এতিয়া আমাৰ মাননীয় মন্ত্ৰী অশোক সিঙালে গুৰুত্ব সহকাৰে গৈ জি এম চি লগত কথা পাতিছে লগে লগে ইয়াতে কমিশ্যনাৰ দেৱাশিৎ শৰ্মা ভিজিট কৰিছে মই উন্নয়ন সমিতিৰ জেনেৰেল চেক্ৰেটেৰী সিদিনা প্ৰেজেণ্ট আছোঁ তেখেতে আহি যিবিলাক টেকনিকেল ছাইডৰ মানুহ তেখেতসকলক কৈছে যে এই বস্তুটো কেনেকৈ সমাধান কৰিব তেতিয়া মোৰ ফ্ৰণ্টতে কথাটো কৈছে যে আমি এইটো ভৰলোটো খান্দিলে কি হ'ব ভৰলোটো খান্দাৰ পিছত গাৰ্ডৱালটো পৰি যাব দলংখনত তলত ওপৰত পষ্ট আছে দলংখন পৰি যাব সেইকাৰণে আমি নোৱাৰোঁ সেইকাৰণে আমি ছাইডতে দুটা ছাইডতে আমি মাটিখিনি খান্দোঁ খান্দি পেলাই থৈ দিওঁ কিন্তু আমি এটা কথা বিচাৰোঁ আমি আগৰ পৰা যেনেকৈ ভানু মহোদয়া আছিল যেনেকৈ আমাৰ অংগমতু ডি চি আছিল তেখেত তেখেতে যিটো আমাৰ ইনিচিয়েটিভ কৰিছিল তেতিয়া আমি দেখিছিলোঁ বহুত পজিটিভ আৰু তে এতিয়াও সেইটো হ'ব লাগে আমাক লাগে স্থায়ী সমাধান আমি এটা কথাই ক'ব বিচাৰিছোঁ গোটেই গুৱাহাটী গুৱাহাটী মহানগৰীখন যেতিয়া মেঘালয়ৰ পৰা ঢল নামি আহে তেতিয়া আমাৰ বাচিবৰ কাৰণে কোনো উপায় নাথাকে আমি ভাবোঁ এই সমাধানটো জি এম চিয়ে জানে কিয় নকৰে মই নাজানো প্ৰথম কথাটো খানাপাৰাত গভমেণ্ট লেণ্ড বৰ্ড আছে তাত এটা ষ্ট'ৰেজ ৱাটাৰ টেংক কৰক আৰু সেইখিনি পানীয়ে সেইখিনি পানীয়ে আমাক এটা সময়ত ছাপ্লাই ৱাটাৰ ৰিফাইন কৰি আমাক দিব পাৰিব আৰু আৰু এটা মই ভাবোঁ যে ভৰিৰু যেনেকৈ এটা আউটলেটৰ এতিয়া তাৰ পৰিকল্পতা ক্ষমতা নাইকিয়া হৈ গৈছে সেইকাৰণে তেনেকুৱা এটা আউটলেট যিহেতু আমাৰ ব্ৰহ্মপুত্ৰ নদীৰ ওচৰত আছে সেইটো নকৰে কিয় আৰু মই ভাবোঁ সদায় আমাক গুৱাহাটী অনিল নগৰ নবীননগৰ ফেক্টৰী নহয় গোটেই গুৱাহাটী মহানগৰী এটা ডাঙৰ সমস্যা হৈছে যেতিয়া মেঘালয়ৰ পৰা ঢল নামি আহিব গোটেই আমাৰ গুৱাহাটীৰ যিবিলাক টেকনিকেল ছাইডৰ মানুহ আছে সিহঁতৰ কোনো উপায় নথকা হৈ যায় হাতত কোনো উপায় নাই কিয় পৰিকল্পনা কৰিব নোৱাৰে মই যদি ভাবোঁ এটা যদি স্থায়ী সমাধান কৰে যদি ভানু মহাদেৱে নুনমাটি ৰিফেনেৰে পানী ডাইভাৰচন কৰি দেখুৱাই দিছিল যে আমি কেনেকৈ পানী ডাইভাৰচন কৰিব পাৰোঁ আজি সেয়াও এটা এটা কাৰণ সেইকাৰণে তেখেতক অনুসৰণ কৰি মই ভাবোঁ এই সমস্যাটোত গুৰুত্ব সহকাৰে ল'ব লাগে আৰু এটা নতুনকৈ এটা বৰলো নদীতকৈ এটা ভাল বহন ক্ষমতা থকা এটা আউটলেট তৈয়াৰ কৰক আৰু দি ব্ৰহ্মপুত্ৰত পেলাক আৰু সেইটো যদি উন্নত পদ্ধতিৰে কৰে মই ভাবোঁ অনিল নগৰ ন অনিল নগৰ নহয় গোটেই গুৱাহাটী গোটেই গুৱাহাটী মহানগৰীৰ এটা ডাঙৰ সমস্যাৰ পৰা সমাধান হ'ব নিশ্চিতভাৱে গুৱাহাটী মহানগৰীত কৃতিমানৰ সমস্যাৰ কোনো নতুন কথা নহয় কিন্তু এই মুহূৰ্তত দেখুৱাইছোঁ ভৰুল নদীৰ বৰ্তমানৰ যি অৱস্থা অতিক্ৰাসথৈবচ হৈ পৰিছে পাৰত এনেদৰে জাবৰ জোঁথৰ তুলি পেলাই কেৱল দায়িত্ব সামৰিছে জি এম চিয়ে আৰু জি এম চিয়ে এই পাৰত জাবৰ জোঁথৰ তুলি থোৱাৰ পিছত যদিহে এজাক ডাঙৰ বৰষুণ আহে বা মেঘালয়ৰ পৰা সেই যদি পানীৰ ঢল নামি আহে তেতিয়াহ'লে ইয়াত পুনৰ সেই জলপ্ৰলয়ৰ সৃষ্টি হ'ব আকৌ পুনৰ কৃত্ৰিম মানত বুৰ যাব গুৱাহাটী মহানগৰী কেৱল এইখিনি স্থানী নহয় মোৰ সতীৰ্থ ঋতুৱে দেখুৱাব মোৰ কিছু নাতি দূৰতে দেখুৱাব এখন যিখন ভৰলু নদীৰ ওপৰত যিখন ৰাজগড় ৰোডত সংযোগী যিখন দলং আছে সেই দলংখনৰ তলত কিদৰে জাবৰ যুগুত খাইছে আপোনালোকে নিজেই চাওক ছবিয়ে কেতিয়াও মিছা কথা নকয় আমি আচল প্ৰেক্ষাপটটো দেখুৱাব বিচাৰিছোঁ প্ৰেক্টিকেলি যেতিয়া বিষয়া যেতিয়ালৈকে বিষয়াসকল গ্ৰাউণ্ডত নেনামিব তেতিয়ালৈকে কিন্তু এনেধৰণে এ চি ৰুমত বহি পৰিকল্পনা কৰিলে কিন্তু এইখিনি সমাধান নহ'ব মোৰ সৈতে

অভিযোগ উত্থাপিত কৰিছে স্থানীয় একাংশৰ ৰাইজে